মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল এক্সাৰসাইজ 6.3 কোৱেশ্চন নম্বৰ 1 to 3 তোমালোকক মই কৰাই দিছো আজি কৰিবলৈ লৈছো কোৱেশ্চন নম্বৰ 4 কি দিছে তোমালোকৰ চিত্ৰ দিয়া আছে তোমালোকৰ এইটো আৰু কন্ডিশন কিবা দিয়া আছে তোমালোকে পঢ়ি লবা SQT উলিওৱা SQ তাৰ মানে কোনটো হ'ব মই বুজাই দিছো তোমালোকৰ হ'ব এইটো SQT এটা আমাক উলিয়াব লাগে ফাইন এটা আমি কেনেকৈ উলিয়াম লক্ষ্য কৰা তোমালোকে ফাৰ্স্ট অফ অল অলপ ডাঙৰ কৰিছো ৰবা এটা কমপ্লিকেটেড নহয় একদম ইজি অলপ মাথা খটুৱালে হৈ যায় কামটো এক মিনিট ফাইন ফাৰ্স্টতে তোমালোকে লক্ষ্য কৰা এইটো এটা ত্ৰিভুজ নহয় নে এই ত্ৰিভুজত দুটা কোণ দিয়া আছে এটা হৈছে 40 আৰু এটা হৈছে 95 তেনেহলে তিনটা কোণ মিলি আমাৰ কিমান হয় 180 ডিগ্ৰী তেনেহলে আমাৰ তোমালোকে ইয়াতে লিখিব পাৰিবা এংগেল এইটো কোণৰ নাম কি PTR তোমালোকে লিখিবা ইয়াত PTR সমান কি হ'ব তোমালোকে 180 ডিগ্ৰীৰ পৰা 40 ডিগ্ৰী আৰু তোমালোকে 95 ডিগ্ৰী বাদ দিয়া 40 ডিগ্ৰী আৰু 95 ডিগ্ৰী বাদ দিলে কিমান হ'ব ক্যালকুলেট কৰি উলিয়াইছো ৰবা তাৰ আগতে এইটো মই মুছি লৈছো ফাইন সমান 180 পৰা 40 গলে তোমালোকৰ 140 আৰু ইয়াত থাকিল 95ক তোমালোকে ধৰি লোৱা 140 পৰা যদি 100 বাদ দিয়া তেনেহলে তোমালোকৰ কিমান হ'ব 40 হ'ব তাৰ মানে ইয়াত নিশ্চয় 45 নাই 45 ডিগ্ৰী থাকিল আকৌ তোমালোকৰ 13 পৰা 9 গলে কিমান হ'ব 4 ইছকে 45 ডিগ্ৰী তেনেহলে আমি পালো কি এই কোণটোৰ জোখ পালো 45 ডিগ্ৰী আচ্ছা তেনেহলে এই কোণটো কিমান হ'ব ইও নিশ্চয় হ'ব তোমালোকৰ 45 ডিগ্ৰী কাৰণ এই দুটা কোণ বিপৰীত তেনেহলে তোমালোকে লিখিবা এবাৰ লিখিবা কি ইকুৱেল টু এংগেল এইটো কোণৰ নাম কি STQ ব্ৰেকেটত তোমালোকে লিখিব পাৰিবা বিপৰীত কোণ বুলি তোমালোকে লিখি দিলা ফাইন তেনেহলে STQ তোমালোকে পালা এইটো তোমালোকৰ STQ তোমালোকে পালা এইবাৰ তোমালোকে চোৱা এইটো ত্ৰিভুজ লক্ষ্য কৰা এইটো ত্ৰিভুজৰ পৰা তোমালোকে কি পাবা যে দুটা কোণ পালা এটা হৈছে 45 ডিগ্ৰী আৰু আনটো হৈছে 75 ডিগ্ৰী এইবাৰ তোমালোকে কৰিবা কি তিনিটা কোণ মিলি 180 ডিগ্ৰী গতিকে 180 ডিগ্ৰী পৰা এই দুটা কোণ বাদ দিলে তোমালোকে পাবা STQ তেনেহলে তোমালোকে এইবাৰ লিখিবা কি therefore angle SQT উলিয়াব লাগে নহয় 180 ডিগ্ৰীৰ পৰা তোমালোকৰ এটা কোণৰ মাপ দিয়া আছে 45 আৰু আনটোৰ মাপ দিয়া আছে 75 এই দুটা কোণ বাদ দিলে তোমালোকৰ ৰিজাল্টটো ওলাব তেনেহলে 45 ৰ পৰা 180 ৰ পৰা 45 বাদ দিলে তোমালোকৰ হ'ব 135 ডিগ্ৰী মাইনাস 75 ডিগ্ৰী নহয়নে এতিয়া তোমালোকে মাইনাস কৰা মাইনাস কৰিলে কি হ'ব সমান 5 ৰ পৰা 5 বিয়োগ কৰিলে 0 13 ৰ পৰা 7 গলে 6 60 ডিগ্ৰী তেনেহলে আমাৰ নিৰ্ণয় কোণটোৰ মান কিমান হ'ব 60 ডিগ্ৰী তোমালোকে ইয়াত লিখিবা 60 ডিগ্ৰী এটা শেষ একেবাৰে সহজ অংক বুলি কৈছিলো নহয় একেবাৰে সহজ কোনো টেকনিক্যাল কথা নাই আচ্ছা আৰু নেক্সট কোৱেশ্চনটো কি আছিল তোমালোকৰ অলপ সৰু কৰি দিছো ৰবা চিত্ৰ দিয়া আছে তোমালোকৰ বহুত কিবা কন্ডিশন দিয়া আছে PQ পাৰপেন্ডিকুলাৰ আপন PS ৰবা মই ইয়াকে তোমালোকক বুজাই দিছো PQ পাৰপেন্ডিকুলাৰ আপন PS তাৰ মানে এইটো 90 ডিগ্ৰী দিয়া আছে থাক এইবিলাকৰ মাথা আমাক মাৰিব নালাগে আমাক উলিয়াব লাগে কাক তেন্তে x আৰু y ৰ মান উলিওৱা x আৰু y ৰ মান আমাক উলিয়াব লাগে চাইছে এইটো হৈছে তোমালোকৰ x আৰু এইটো হৈছে y এই মানটো তোমালোকে কেনেকৈ উলিয়াবা ফাইন এইটো হল তোমালোকৰ 65 চাইছা নহয় এইটো যদি 65
তেনেহ'লে এইটো কিমান হ'ব কাৰণ এইটো কোণ আৰু এইটো কোণ মিলি হ'ব আমাৰ 65 হয় নাই তেনেহ'লে তোমালোকে লিখিবা ফাৰ্ষ্ট অফ অল কি লিখিবা তোমালোকে যে এংগেল এইটো কোণৰ নাম কি QSR QSR is equal to কি লিখিবা এই 65 ডিগ্ৰীৰ পৰা তোমালোকে যদি 28 মাইনাস কৰা তেনেহ'লে তোমালোকে QSR পাবা এটা ডিগ্ৰী কিন্তু এই দুটা আমি যদি বিয়োগ কৰোঁ 15 পৰা 8 গলে 7 হ'ব আৰু তাৰ পিছত ইয়াত থাকিল 5 5 পৰা 2 গলে 3 তেনেহ'লে 37 ডিগ্ৰী হ'ল এইটো হ'ল তোমালোকৰ 37 ডিগ্ৰী ৰব মুছি দিছো তোমালোকে লিখিবা 37 ডিগ্ৰী এইটো ফোন আৰু তোমালোকক নিশ্চয় দিছে যে এই বাহুটো আৰু এই বাহুটো সমান্তৰাল এই দুটা বাহু সমান্তৰাল বুলি তোমালোকক দিয়া আছে যদি সমান্তৰাল আৰু ই হল ছেদক যদি ছেদক হয় তেনেহলে এইটো যদি 37 হয় তেনেহলে x ৰ মান কিমান হ'ব 37 তেনেহলে তোমালোকে লিখিবা therefore x equal to 37 ডিগ্ৰী কন্ডিশন কি এটা হ'ব একান্তৰ কোণ তোমালোকে লিখিলা নেক্সট আৰু এতিয়া আমাক y ৰ মান উলিয়াব লাগে তেনেহলে x ৰ মান তোমালোকে পাই গলা কিমান 37 এতিয়া চাইছা এই 37 এই y আৰু এই 90 ডিগ্ৰী এই তিনটা যোগ কৰি কিমান হ'ব আমাৰ 180 ডিগ্ৰী হয় না তাৰ মানে 180 ডিগ্ৰীৰ পৰা তোমালোকে 90 ডিগ্ৰী আৰু 37 বাদ দিলে y ৰ মান পাবা ফাইন তেনেহলে তোমালোকে লিখিবা therefore y is equal to 180 degree minus 90 degree minus 37 degree হয় নাই তেনেহলে এটা কিমান হ'ব 90 degree minus 37 degree গল নেক্সটত তোমালোকে কি লিখিবা ইকুৱেল টু 90 ডিগ্ৰী 10 পৰা 7 গলে 3 ইয়াত থাকিল 8 8 পৰা 3 গলে 5 53 ডিগ্ৰী তেনেহলে y ৰ মান হল 53 x ৰ মান হল 37 y ৰ মান 53 আচ্ছা এই দুটা যদি তোমালোকে যোগ কৰা অটোমেটিক্যালি তোমালোকৰ হ'ব 90 ডিগ্ৰী তোমালোকে সিধাও কৰিব পাৰা এনেকেও কৰিব পাৰা আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা যদি তোমালোকৰ বুজাত অসুবিধা হয় কমেন্টত তোমালোকে অসুবিধাটো জনাবা সেই হিচাপে ভিডিওটোৰ কোৱালিটিটো বঢ়াবলৈ চেষ্টা কৰা হ'ব যাতে তোমালোকৰ হেল্প হয় থ্যাংক ইউ